নমস্কার। এইখন অসমতে মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে, য'ত এগৰাকী যুৱতীয়ে অন্য ধৰ্মৰ যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল আৰু তাৰ পাছতেই গাঁৱবাসীয়ে সেই পৰিয়ালটোক, যুৱতীগৰাকীৰ পৰিয়ালটোক সমাজৰ পৰা বহিষ্কাৰ কৰিলে, এঘৰীয়া কৰিলে আৰু তাৰ পাছত সমাজৰ সংস্পৰ্শলৈ পুনৰ আঁকিবৰ বাবে চৰ্ত দিয়া হ'ল যে পৰিয়ালটোৱে 50,000 টকা দিব লাগিব আৰু খাহী মাংসৰে ভাত খুৱাব লাগিব। আৰু এই দৰিদ্ৰ পৰিয়ালটোৱে এতিয়া খাহী মাংসৰে ভাত খুৱাব পৰা নাই, লগতে 50,000 টকা জৰিমনা ভৰিব পৰা নাই। গতিকে এই পৰিয়ালটোৱে এতিয়া সমাজৰ পৰা বহিষ্কাৰ কৰি থোৱা হৈছে আৰু জুই পানী সকলো নিষেধ কৰি দিছে বুলি এতিয়া গাঁওবাসীয়ে জনাইছে। এই কথা আমি সবিস্তাৰে খবৰটো লৈ আহিম, ক'ত সংঘটিত হৈছে এই ঘটনা। 50,000 টকা আৰু খাহী মাংসৰে ভোজ নিদিয়াৰ বাবেই ৰোষত পৰিল এটা পৰিয়াল, সমাজৰ ৰোষত পৰিছে এটা দৰিদ্ৰ পৰিয়াল। নগদ টকা আৰু খাহীৰে ভোজ নিদিয়াৰ বাবেই এঘৰীয়া হৈছে এটা দৰিদ্ৰ পৰিয়াল। আৰু এইখন অসমতী সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে, মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে এইখন অসমতী। আন সম্প্ৰদায়ৰ লোকেৰে ইয়াত বহিল নৱকান্ত বৰুৱা নামৰ এগৰাকী লোকৰ এগৰাকী কন্যা, আৰু যাৰ বাবে দৰঙৰ বৰমূৰীয়াত সমাজৰ ৰোষত দিন হাজিৰা কৰি খোৱা পৰিয়ালটো আৰু সামাজিকভাৱে বৰ্জন কৰা পৰিয়ালটোক দণ্ডিত কৰিলে 50,000 টকাৰ জৰিমনা। 50,000 টকা দিব লাগিব বুলি উল্লেখ কৰিছে গাঁওবাসীয়ে। আৰু পুনৰ সামাজিক সংস্পৰ্শলৈ আহিবলৈ খাহী মাংসৰে ৰাইজক খুৱাব লাগিব এসাঁজ ভাত, আৰু এই কাম কৰিব নোৱাৰাৰ বাবে এতিয়া এঘৰীয়া কৰা হৈছে পৰিয়ালটোক। পৰিয়ালটোক এঘৰীয়া কৰিছে সমাজে। এক নাভূত নাশ্ৰুত ঘটনা সংঘটিত হৈছে এইখন অসমতী। আৰু সমগ্ৰ দণ্ড অৱসৰপ্ৰাপ্ত এগৰাকী শিক্ষকে দিয়াৰ অভিযোগ উত্থাপন হৈছে, আৰু কাৰো ঘৰত হাজিৰা নাপায় এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে দৰিদ্ৰ পৰিয়ালটোৰ লোকে। আৰু আনকি পৰিয়ালটো আনৰ ঘৰলৈ গ'লে ভৰিব লাগিব জৰিমনা, আনৰ ঘৰলৈ যদি যায় তেনেহ'লে তেতিয়াও ভৰিব লাগিব জৰিমনা বুলি উল্লেখ কৰিছে। 3 মাহৰ বাবে পৰিয়ালটোৱে ভুগিব লাগিব সামাজিক শাস্তি, আৰু 3 মাহৰ বাবে পৰিয়ালটোৱে সামাজিক শাস্তি ভৰিব লাগিব বুলি উল্লেখ কৰিছে, ভুগিব লাগিব। জুই পানী নিষেধ কৰা হৈছে পৰিয়ালটো। এতিয়া সমাজে লৈছে এই বৃহৎ সিদ্ধান্ত, পৰিয়ালটোৰ বিৰুদ্ধে কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু উক্ত ঘটনাক লৈ এতিয়া সভ্য সমাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এইখন অসমতী পুনৰবাৰ আন এক চাঞ্চল্যকৰ ঘটনা, নাভূত নাশ্ৰুত ঘটনা, লজ্জানত ঘটনা। 50,000 টকা আৰু খাহী মাংসৰে ভোজ নিদিয়াৰ বাবেই ৰোষত পৰিছে এটা পৰিয়াল, এটা দৰিদ্ৰ পৰিয়ালক সামাজিকভাৱে বহিষ্কাৰ কৰা হৈছে, এঘৰীয়া কৰা হৈছে। নগদ টকা আৰু খাহীৰে ভোজ নিদিয়াৰ বাবে এঘৰীয়া কৰা হৈছে দৰিদ্ৰ পৰিয়ালটোক। আৰু এইখন অসমতেই এনেদৰে মানৱ সমাজক লজ্জানত কৰা ঘটনাক লৈ এতিয়া সভ্য সমাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে, লজ্জানত হৈছে সভ্য সমাজ। আন সম্প্ৰদায়ৰ লোকৰে বিয়াত বহিছিল নৱকান্ত বৰুৱা নামৰ এগৰাকী লোকৰ কন্যা, আৰু তাৰ পাছতেই তাৰ বাবে সামাজিকভাৱে পৰিয়ালটোক বহিষ্কাৰ কৰে। আৰু সামাজিক সংস্পৰ্শলৈ পুনৰ আহিবলৈ হ'লে 50,000 টকা দিব লাগিব, লগতে গাঁওবাসীক খাহী মাংসৰে ভোজ ভাত খুৱাব লাগিব বুলি উল্লেখ কৰিছিল। আৰু অপাৰক হোৱা এই দৰিদ্ৰ পৰিয়ালটোৱে এই সিদ্ধান্ত, অৰ্থাৎ তেখেতসকলে দিব নোৱাৰাৰ বাবে এতিয়া সমাজৰ এক বৃহৎ সিদ্ধান্ত যে পৰিয়ালটোক এঘৰীয়া কৰি ৰখা হ'ব, মন্তব্য আছে এই সন্দৰ্ভত। আমি সেই মন্তব্য আগবঢ়াইছোঁ। তাৰিখে মোৰ ছোৱালীটো মুছলিম ল'ৰা এটাৰ লগত গেল, পলাই গৈছে, আমিও ক'ব নোৱাৰোঁ। তাৰপিছত এই মিটিং এই ৰাইজে হেৰি কৰিলা, এই তাৰ 3 দিন পিছত এই মিটিং দিলা, ময়ো মিটিং দিলোঁ, মাতিলোঁ মানুহ। তাৰপিছত মিটিং হ'ল, তাৰপিছত 50,000 টকা আৰু ভোজ আৰু এই এই পৰাচিত্ৰ এনেকৈ অকলশৰীয়া এই কচিয়া মানে ভোজ এটা দিব লাগে, 50,000 দিওঁ, ছোৱালীটো যাৱাৰ হয়, মই হাজিৰা চিকা কৰোঁ, নোৱাৰিম বুলি কৈছোঁ। তেতিয়া কি ক'লে? তেতিয়া আমিও নামানো বুলি কৈছে। জুনৰ 6 তাৰিখে এই এখেতৰ ছোৱালী, যোগেনৰ ছোৱালী দীপিকা, এজন মুছলিম ল'ৰাৰ লগত পিপ্ৰে গুচি, গাঁৱৰ মুছলিম ল'ৰাৰ লগত পলাই গুচি যায়। আমি অৱশ্যে এই ক্ষেত্ৰত জ্ঞাত নহয়, অলপ দেৰিকৈ জানিলোঁ যে মুছলিম ল'ৰা তাত গৈছে, আৰু এওঁলোকৰ মানে অৱস্থাটো খুব বেয়াৰ কাৰণে অন্য ধৰণৰ ক'ৰবাৰ তেওঁলোকক পুলিচ ক'ৰবাৰ কিবা কিবি এইবিলাকৰ জৰিয়তে ঘূৰি অনাৰ ব্যৱস্থাটো নকৰিলে, যিহেতুকে এওঁলোকৰ অৱস্থাই নাই। এই অজুহাততে গাঁৱৰ সমাজে এওঁলোকক 4 দিন পিছত
মিটিং মাতি রাইজর পৰা এঘৰিয়া কৰিছে আৰু 50,000 টকা জরিমানা কৰিছে আৰু পায়াসুত্ব বুলি এটা ফসু দিব লাগে তেনেকুৱা এটা কৰিছে বিয়া পঢ়ি আছিল বিয়া হে হ'ল হোৱাৰ পাছত মচিম ল'ৰা এটা নিলা নিয়াৰ ধৰি গাঁৱে তিনিদিন দুইদিন মিটিং কৰিলা তাই নিজে গৈছে পলাই গৈছে তারপরে দুইদিন মিটিং করলা গাঁয়ে করাত আমি আকো তৃতীয় দিনা আকো মিটিং সাজিলা আমিও মাতিলো তেওঁলোকেও মাতিলা আঞ্চলিক হিসাবে মিটিং দিলা তেওঁলোকে তারপরে ধরিয়া এটাতো 50,000 টাকা লাগা হল তারপর ফোঁস দিবা লাগে তারপরে পাশি রবা লাগে লড়া কাম করবা যাবা হাক দিছে গাঁ এটা আমার যাওয়াই নাই চারি মাহ হল একো নাই চাকরি এই সি হাজিরা করে আনাই গধুলবেলা বজাৰ কৰি লৈ আহে হেঙ্কা খাওয়া পৰিয়াল কেইটা